এক সেপ্টেম্বৰৰ পৰা খোল খাব স্কুল কলেজ বিশ্ববিদ্যালয় চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীৰ বাবে আৰম্ভ হ'ব পাঠদান বৃহস্পতিবাৰে অনুষ্ঠিত হোৱা ৰাজ্যৰ কেবিনেট বৈঠকত শিক্ষা ক্ৰীড়া লোক নিৰ্মাণ বিভাগৰ ওপৰত কেবিনেটত লোৱা হয় কেইবাটাও সিদ্ধান্ত ধেমাজিৰ ছাত্ৰী নন্দিতা শইকীয়াৰ মৃত্যুৰ খৰতকীয়া তদন্তৰ বাবেও কেবিনেটে জাৰি কৰে বিশেষ নিৰ্দেশনা ফাষ্ট ট্ৰেক কোৰ্টত চলিব নন্দিতা শইকীয়াৰ বিচাৰ প্ৰক্ৰিয়া এটা খৰতকীয়া তদন্ত কৰিবৰ কাৰণে ফাষ্ট ট্ৰেক কোৰ্টত ইয়াৰ বিচাৰ কৰিবৰ কাৰণে চৰকাৰে নিৰ্দেশ দিছে ডিজিপি বিশেষ ডিজিপি স্পেচিয়েল ডিজিপি জি পি সিং ডাঙৰীয়া গোটেই তদন্ত প্ৰক্ৰিয়াটো তদাৰক কৰিবৰ কাৰণে বিশেষভাৱে দায়িত্ব অৰ্পণ কৰিছে আনহাতে এক ছেপ্টেম্বৰৰ পৰা স্কুল কলেজ বিশ্ববিদ্যালয় খুলিবলৈ সাজু শিক্ষা বিভাগ চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীৰ বাবে আৰম্ভ হ'ব লগা পাঠদানৰ বাবেও প্ৰযোজ্য হ'ব নিৰ্দিষ্ট এছ অ' পি অহা ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহতে আমাৰ হায়াৰ ছেকেণ্ডেৰীৰ চূড়ান্ত বৰ্ষ ডিগ্ৰীৰ চূড়ান্ত বৰ্ষ আৰু বিশ্ববিদ্যালয়ৰ প্ৰাক স্নাতক চূড়ান্ত বৰ্ষৰ শ্ৰেণীসমূহ আৰম্ভ হ'ব সকলো ছাত্ৰ ছাত্ৰী প্ৰথমটো ভেকচিন বাধ্যতামূলক আৰু তেওঁলোকে প্ৰথমটো ভেকচিন লোৱাৰ লগে লগে দ্বিতীয় ভেকচিন লোৱাৰ কাৰণেও নিৰ্দিষ্ট এটা সময়ৰ ভিতৰত নিৰ্দিষ্ট তাৰিখত তেওঁলোকে দ্বিতীয় ভেকচিনটো ল'ব লাগিব আৰু তাৰ কাৰণে তেওঁলোক দায়বদ্ধ থাকিব লাগিব শিক্ষক কৰ্মচাৰী তেওঁলোকেও ভেকচিনেশ্যন সম্পূৰ্ণ কৰিব লাগিব হোষ্টেলসমূহ ছাত্ৰাবাস ছাত্ৰীনিবাসসমূহো খুলি দিয়াৰ কাৰণে কেবিনেটে মত পোষণ কৰিছে তাৰ কাৰণে কিন্তু হোষ্টেলসমূহৰ কাৰণে দুয়োটা ভেকচিন বাধ্যতামূলক ইয়াৰ কাৰণে নিৰ্দিষ্ট এছ অ' পি অহা 31 তাৰিখৰ আগত সম্ভৱতঃ 30 তাৰিখে শিক্ষা বিভাগে জাৰি কৰিব 1,00,000 নিযুক্তিৰ লক্ষ্যৰ ভিতৰত স্থান পালে লোক নিৰ্মাণ বিভাগে চাৰ্কল অফিচ ডিভিজন আৰু চাব ডিভিজনৰ সংখ্যা বৃদ্ধিৰ লগে লগে দিয়া হ'ব বৃহৎ নিযুক্তি তৃতীয় চতুৰ্থ বৰ্গৰ বাহিৰেও 804 পদৰ বাবে নিযুক্তিৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ আজি পি ডব্লিউ ডিৰ আগতে মাত্ৰ 5টা চাৰ্কল অফিচ আছিল এছ চি অফিচ এতিয়া তাৰ লগত আৰু 8টা নতুন চাৰ্কল আজি ক্ৰিয়েট কৰা হৈছে সৃষ্টি কৰা হৈছে আৰু সৰ্বমুঠ পি ডব্লিউ ডি বিল্ডিঙৰ চাৰ্কল হ'ব 13টা পি ডব্লিউ ডিৰ বিল্ডিঙৰ ডিভিজন আছিল ইয়াৰ আগতে 17টা আৰু 20টা নতুন ডিভিজন আজি ক্ৰিয়েট কৰা হৈছে টোটেল পি ডব্লিউ ডি বিল্ডিঙৰ ডিভিজন হ'ব 37 পি ডব্লিউ ডিৰ বিল্ডিঙৰ ছাব ডিভিজন আছিল 49 আৰু নতুনকৈ আজি 28 ক্ৰিয়েট কৰা হৈছে 28টা আৰু টোটেল পি ডব্লিউ ডি বিল্ডিং ছাব ডিভিজন হ'ব 77 77টা আমি ইয়াৰ কাৰণে পোষ্ট ক্ৰিয়েট কৰিব লাগিব মই কৈ গৈছোঁ 804টা পোষ্ট কেৱল এই টেকনিকেল পোষ্টতে ক্ৰিয়েট হৈছে আৰু নন টেকনিকেল একাউণ্টেণ্ট ফ'ৰ্থ গ্ৰেড থাৰ্ড গ্ৰেড যিখিনি এছিষ্টেণ্ট জুনিয়ৰ এছিষ্টেণ্ট এনেকুৱাখিনি ইয়াত আৰু থাকিব যে এডিচনেল চিফ ইঞ্জিনিয়াৰ চিভিল মানে বিল্ডিঙৰ হ'ব এজন ছুপাৰিণ্টেণ্ট ইঞ্জিনিয়াৰ 10জন ছুপাৰিণ্টেণ্ডেণ্ট ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল 5জন এক্সিকিউটিভ ইঞ্জিনিয়াৰ চিভিল মানে বিল্ডিং 25জন এক্সিকিউটিভ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল 9জন এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ চিভিল 63 এছিষ্টেণ্ট এক্সিকিউটিভ ইলেক্ট্ৰিকেল 31 এতিয়া এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিল 192 পোষ্ট নতুন ক্ৰিয়েট হ'ব বাকীখিনি অন প্ৰমোশ্যন থকাসকলক প্ৰমোশ্যন দি নিয়া হ'ব নতুন পোষ্ট ক্ৰিয়েট হ'ব 192 তাৰপিছত ইলেক্ট্ৰিকেলৰ 66 এছিষ্টেণ্ট ইঞ্জিনিয়াৰ জুনিয়ৰ ইঞ্জিনিয়াৰ 312 জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল জুনিয়ৰ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল 90 কেবিনেটত ক্ৰীড়া বিভাগৰ ক্ষেত্ৰত লোৱা হয় নতুনকৈ কেইবাটাও সিদ্ধান্ত ক্ৰীড়া পেঞ্চন আৰু এককালীন অনুদানৰ পৰিমাণ বৃদ্ধিৰ সিদ্ধান্ত কেবিনেটত ছায়েন্স এণ্ড টেকনলজিৰ নাম সলনিৰো সিদ্ধান্ত ৰাজ্য চৰকাৰৰ কেবিনেটে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন 3 ছেপ্টেম্বৰ এই দিনটো ক্ৰীড়া দিৱস হিচাপে চৰকাৰে উদযাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যি ক্ৰীড়া পেঞ্চন
8000 টকা আছিল তাক কেবিনেটে 10000 টকা লৈ ক্রিয়া পেনশন বৃদ্ধি কৰিছে আৰু যি সকলক এককালীন আর্থিক সহায়ৰে সন্মানিত কৰা হ'ব তেখেত সকলৰ কাৰণে 50000 টকা নিৰ্ধাৰণ কৰিছে যি সকলে নেচনেল খেলিছে যি সকলে এশিয়ান গেমস খেলিছে যি সকলে কমনওয়েলথ খেলিছে যি সকলে অলিম্পিক খেলি অ্যাওয়ার্ড আনিবলে সক্ষম হৈছে তেখেত সকলক এবাৰ এককালীন সাহায্য বা 10000 টকা মাহে লাইফ টাইম জীবন জোড়া যেটো ক্রিয়া পেনশনৰে সন্মানিত কৰাৰ কথা সরকারে সিদ্ধান্ত কৰিছে যেটো আমাৰ সায়েন্স এন্ড টেকনোলজি ডিপার্টমেন্ট আছিল বিভাগ আজি সেই বিভাগটোৰ নতুন নামাকৰণ কৰা হৈছে সায়েন্স টেকনোলজি এন্ড ক্লাইমেট চেঞ্জ গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্নালিষ্ট উৎপল ৰণাৰ সহযোগত অনুপজ্যোতি নাথৰ ৰিপৰ্ট ঈশান নিউজ।